হয় মই উৎপলনাথ আপোনালোকৰ মাজলৈ আজি বৰ্তমান সমগ্ৰ পানপানীয়ে ডুবাই লৈ যোৱা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। অন কেমেৰাত মই সম্পূৰ্ণ দৃশ্য দেখাবলৈ চেষ্টা কৰি আছোঁ। বৰ্তমান কোচিত সমগ্ৰ এলেকাটো বানপানী ডুবাই লৈ গৈছে আৰু বৰ্তমান বহুত হাহাকাৰ হৈছে। আপোনালোকক এয়া দেখুৱাবলৈ বিচাৰিছোঁ সম্পূৰ্ণভাৱে। মই অন কেমেৰা কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ। দেখিবলৈ পাইছে নিশ্চয় জেগা আপোনালোকে কি ধৰণে বানপানী কেনেকৈ পানী আহিছে, কেনেকুৱা ডুবি গাড়ী লৈ ডুবি গৈছে।